বস্ত্ৰমালয় জপ পূজাং সমাচৰিত পূৰ্ণ কামং লাভদেৱী সত্যং সত্যং ন সংশয়। আজিৰে পৰা আৰম্ভ হ'ল মহা অম্বুবাচী। আজিৰে পৰা নিবৃত্তিৰ সময়ছোৱালৈ অৰ্থাৎ অম্বুবাচীৰ সময়ছোৱাত বন্ধ হৈ পৰিব দেশৰ লগতে ৰাজ্যৰ বিভিন্ন দৌল দেৱালয় আৰু মন্দিৰ পীঠস্থানসমূহ। সংস্কৃত শব্দ অম্বু মানে পানী আৰু বাচী শব্দৰ অৰ্থ হ'ল প্ৰকাশিত বা পুষ্পিত। উত্তৰ পূৰ্বাঞ্চলত ইয়াক আমতি বা সাত বুলি জনা যায়। অম্বুবাচী উপলক্ষে প্ৰাইম নৰ্থ ইষ্টৰ সাংবাদিক প্ৰান্তিক শৰ্মা উপস্থিত হৈছিল অসমৰ দ্বিতীয় কামাখ্যা পীঠ ৰূপে খ্যাত নগাঁও জিলাৰ শিলঘাটস্থিত শক্তিপীঠ মা কামাখ্যা মন্দিৰত। হয়, আজিৰ পৰা আৰম্ভ হ'ল মহা অম্বুবাচী। এই অম্বুবাচীক উপলক্ষে আজি প্ৰাইম নৰ্থ ইষ্ট আহি উপস্থিত হৈছোহি নগাঁও জিলাৰ শিলঘাটস্থিত ঐতিহাসিক এখনি পীঠ অৰ্থাৎ অসমৰ দ্বিতীয় কামাখ্যা মন্দিৰ ৰূপে পৰিচিত হোৱা শিলঘাটৰ সেই কামাখ্যা মন্দিৰত আমি এই কামাখ্যা মন্দিৰত আহি উপস্থিত হৈছোঁ। প্ৰায় পুনৰ কৈছোঁ, আমি দেখুৱাম ইয়াৰ পৰিস্থিতি বা পৰিৱেশটো কেনেকুৱা হৈছে। ইতিমধ্যে আমি প্ৰায় যথেষ্ট দৰ্শকসকলক জনাব বিচাৰিছোঁ যে আজি অৰ্থাৎ 22 জুন ৰাতি 1:40 যোৱাৰ 18 ছেকেণ্ডত যোৱাৰ লগে লগে অম্বুবাচীক প্ৰবৃত্তি আৰু নিবৃত্তি হ'ব 26 জুনৰ নিশা। ইতিমধ্যে আপোনালোকে দেখিলে ইয়াৰ পৰিৱেশ কেনেকুৱা হৈ আছে। আমি ভিতৰলৈ সোমাই যাব বিচাৰিছোঁ। ভিতৰত পূজাৰীয়ে ইতিমধ্যে মন্ত্ৰ মাথেৰে এই দেৱী পূজা অৰ্চনা কৰি আছে। আমি পূজাৰীজনৰ লগত শান্তি কথা পাতিব বিচাৰিছোঁ। অম্বুবাচী যি সময় আছে, এই সময় কেতিয়াৰ পৰা আৰম্ভ হ'ব আৰু কেতিয়া শেষ হ'ব, সকলো কথা আমি পাতিবলৈ অৰ্থাৎ জানিবলৈ যাওঁ আহক সেই পূজাৰীজনৰ ওচৰত। হয়, আজিৰ পৰা আৰম্ভ হ'ল মহা অম্বুবাচী মেলা। ইয়াৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ঠাইৰ লগতে অসমৰ দ্বিতীয় শক্তিপীঠ শিলঘাটস্থিত এই মা কামাখ্যা মন্দিৰটো প্ৰত্যেক পিছতেই অৰ্থাৎ নিশা 1 বজাৰ পিছতেই বন্ধ হৈ গৈ পেলোৱা। আমি উপস্থিত আছোঁ এই কামাখ্যা মন্দিৰৰ যিজন পূজাৰী তেখেতৰ লগত উপস্থিত আছোঁ। আমি তেখেতৰ পৰা পোনপটীয়াকৈ জানিব বিচাৰিছোঁ কিমান সময়ত আজি প্ৰবৃত্তি সময়টো কিমান হ'ব আৰু নিবৃত্তি সময়টো কিমান হ'ব, কেতিয়া আমি ভক্তসকলৰ কাৰণে এই দুৱাৰ মুকলি কৰিব দিব। আমি পোনে পোনে যাব বিচাৰিছোঁ তেখেতৰ ওচৰলৈ। পবিত্ৰ সময় আছে আজি ৰাতি 1:42 আৰু নিবৃত্তি হ'ব আপোনাৰ বুধবাৰৰ দিনা 26 তাৰিখে 2:00। গতিকে আমাৰ ভক্তসকলৰ কাৰণে আজিৰ পৰা মন্দিৰ বন্ধ থাকিব আৰু অহা বুধবাৰে 2:00 পিছত মন্দিৰৰ দৰ্জা। হয়, এইখিনিতে আমি ক'ব বিচাৰিছোঁ যে যিসকল মা কামাখ্যাত উৎসৱ আছে তেখেতসকলে বুধবাৰে 2:00 পিছত আহি তেখেতসকলে পূজা অৰ্চনা আগবঢ়াব বিচাৰিব। আমি সমস্ত পৰিৱেশটো কৈ যে ইতিমধ্যে পূজা ইয়াত সমাপ্ত হৈছে আৰু সমাপ্ত হোৱাৰ পিছতেই নিশা 1 বজাত ইয়াৰ দুৱাৰ বন্ধ কৰি দিয়া হ'ব। যিসকলে এতিয়া আমাৰ এই প্ৰতিবেদন চাই আছে যিহেতু সময় এতিয়াও আছে, আমি তেখেতসকলক তাৰ আগতে আহি পেলাই আমি পূজা অৰ্চনা কৰিবৰ বাবে অনুৰোধ জনাইছোঁ। আৰু ইয়াত পূজা কেনেকুৱা হয়, কি কি পূজা কৰা হয়? ইয়াত আচলতে আমি মেইন কামাখ্যা পূজা কৰা হয়। কামাখ্যা আমি বাহিৰত গণেশৰ মন্দিৰ আছে, গণেশ পূজা প্ৰথম গণেশ পূজা কৰা হয়। তাৰপিছত আহি পেলাই আমি কামাখ্যা আৰু দুৰ্গা মা পূজা কৰা হয়। হয়, দৰ্শকসকলে গম পাইছে ইতিমধ্যে আমি বিশ্ব সকলো ব্যক্তি সৰ্বমংগলাৰ্থে থাকি আমি মা শ্লোকে আমি সকলোকে আমি ভগৱানৰ ওচৰত সেৱা জনাব বিচাৰিছোঁ। আচলতে মই কামাখ্যা আমাৰ মন্দিৰ যেতিয়া কামাখ্যা মাৰে পাতি শ্লোক গাই দিছোঁ। ওম কামাখ্যে বৰদা দেৱী নীল পৰ্বত বাহিনী তং দেৱী জগন মাতা জুনি মুদ্ৰং নমস্তুতে ওম সৰ্ব মংগলে মংগল্যে শিৱে সৰ্বত্র সাধিতে শরণিতামৃতে গৌরি নারায়ণী নমস্তুতে জয় মা কামাখ্যা জয় মা দুর্গা। আমি ধন্যবাদ জানাইছোঁ। ইয়াৰ লগে লগে এই বিশেষ প্ৰতিবেদনৰ পৰা